স্বাধীনতা দিবসৰ প্ৰাক্ষণত তিনিচুকীয়াত প্লাষ্টিক বিস্ফোৰক উদ্ধাৰ হোৱাৰ পিছত আৰক্ষী অভিযান তীব্ৰতৰ কৰি তুলিছে। আলফা স্বাধীনৰ লিংকমেন হিচাপে কাম কৰি থকা দুজন যুৱকৰ এনকাউণ্টাৰ হোৱা ঘটনাই স্পষ্ট কৰি দিছে যে উগ্ৰপন্থীৰ বিৰুদ্ধে তৎপৰ আৰু সতৰ্ক হৈ আছে আৰক্ষী। তিনিচুকীয়াত আলফা স্বাধীনৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ কৰি তুলিছে আৰক্ষীয়ে। নিশা জিলাখনৰ কেইবাঠাইতো অভিযান আৰক্ষীৰ। আলফা স্বাধীনৰ সন্দেহত কৰায়ত্ত কেইবাজনো যুৱকক আলফা স্বাধীনৰ লিংকমেন জুমন বৰাক কৰায়ত্ত কৰাৰ পিছতে আৰক্ষীয়ে শনিবাৰে তিনিচুকীয়া মাছ মামৰণিৰ পৰা উদ্ধাৰ কৰিছিল বৃহৎ পৰিমাণৰ বিস্ফোৰক। 8 কেজি প্লাষ্টিক বিস্ফোৰক উদ্ধাৰ কৰাৰ পিছত আৰক্ষীয়ে বিশেষকৈ তিনিচুকীয়া জিলাত অভিযান তীব্ৰতৰ কৰি তোলে। অকল সেয়াই নহয়, সোণাৰীটো আৰক্ষীয়ে দেওবাৰে কৰায়ত্ত কৰে আলফা স্বাধীনৰ লিংকমেন যোগেন গগৈ। ধৃত জুমন গগৈ আৰু যোগেন গগৈ আৰক্ষীৰ এনকাউণ্টাৰত গুলীবিদ্ধ হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে। কিন্তু আলফা স্বাধীনে সংবাদ মাধ্যমলৈ বিবৃতি প্ৰেৰণ কৰি স্পষ্ট কৰি দিছে যে জুমন বৰা আৰু যোগেন গগৈৰ আলফা স্বাধীনৰ সৈতে কোনো সম্পৰ্ক নাই। জুমন বৰাই যোগ দিয়াৰ বাবে আলফা স্বাধীনৰ কাষ চাপিছিল যদিও আলফা স্বাধীনে জুমনক যোগ দিবলৈ নিদিলে। যোগেন গগৈৰো সম্পৰ্কীয় লোক আলফা স্বাধীনত থাকিব পাৰে, কিন্তু যোগেন গগৈৰ আলফা স্বাধীনৰ সৈতে কোনো সম্পৰ্ক নাই। উপাসনা বৰুৱা গোস্বামী আৰু হানসেং কোঁৱৰৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।